নিত্যাৱশ্যকীয় বয় বস্তুৰ মূল্য বৃদ্ধি কৰিবলৈ তেওঁলোকে উঠি পৰি লাগিছে। জীৱনদায়ী যি ঔষধ, যি ঔষধে মানুহৰ জীৱন দান দিয়ে, সেই ঔষধৰ দিনৰ পৰ দিন দেখা গৈছে হুহুকৈ দাম বাঢ়ি আছে। আজি চৰকাৰী হওক প্ৰক্ৰিয়াবাদী পুঁজিপতিৰ স্বাৰ্থত আজি সাধাৰণ মানুহৰ ওপৰত যি বোজা জাপি দি আজি বয় বস্তুৰ মূল্যবৃদ্ধি কৰি আছে, আজি মূল্যবৃদ্ধি নিয়ন্ত্ৰণত তেওঁলোক ব্যৰ্থ হৈছে। গতিকে আমি ধিক্ষাৰ জনাইছে এখন বিজেপি চৰকাৰক, আজি দিনে দিনে যি হাৰে পেট্ৰল ডিজেল সহ অত্যাৱশ্যকীয় সামগ্ৰী ৰন্ধন গেছকে ধৰি নিত্য প্ৰয়োজনীয় ঔষধকে ধৰি আপুনি চালে গম পাব, বজাৰত আহিলে সাধাৰণ ৰাইজে বজাৰ কৰিব নোৱাৰে যি হাৰে মূল্যবৃদ্ধি হৈছে। গতিকে এইখন চৰকাৰক আমি ধিক্ষাৰ জনাইছোঁ, তেওঁলোকে অতি শীঘ্ৰে নিৰ্বাচনত যি প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰক, নহ'লে তেওঁলোকে গাড়ী হেৰক। তেওঁলোকে পুঁজিপতিৰ স্বাৰ্থত আজি মূল্যবৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থ হৈছে। গতিকে আমি CPIM দলে যোৱা 16 দিনৰ পৰা অহা 30 জুনলৈ গোটেই দেশজোৰা আন্দোলনৰ আহ্বান জনাইছোঁ। সেই আহ্বান মৰ্মে আমি মোনাজাৰতো আজি মোনাজাৰবাসী ৰাইজৰ সহযোগত আমি CPIM দলে আন্দোলন কৰিবলৈ বাধ্য হৈছোঁ।